এডুকেশ্যন টি কে এছাম চেনেল সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল ছুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়া আৰু ছুপ্ৰিম কোৰ্টত প'ষ্ট ওলাইছে ৰিক্ৰুইটমেণ্ট আৰু ইয়াতে আপোনালোকৰ এই পষ্টটোৰ কাৰণে কি কি কোৱালিফিকেশ্যন লাগিব গোটেইখিনি এইটো ডিটেইলছত পাব আপোনালোকে ছুপ্ৰিম কোৰ্টৰ যিটো ল ক্লাৰ্ক ল' ক্লাৰ্ক সেই প'ষ্টটোত ওলাইছে আৰু ইয়াতে এচেঞ্চিয়েল কোৱালিফিকেশ্যন এইখিনি ইয়াত দিয়া হৈছে নিজে পঢ়ি চাব পাৰে যে কেণ্ডিডেট মাছ বি এ ল' গ্ৰেজুৱেট কৰা হ'ব লাগিব বিফ'ৰ টেকিং আপ দ্য এছাইনমেণ্ট এজ ল' ক্লাক হেভিং এ বেচেলাৰ ডিগ্ৰী ইন ল' ইনক্লুডিং ইণ্টিগ্ৰেটেড ডিগ্ৰী ক'ৰ্চ ইন ল' ফ্ৰম এনি স্কুল কলেজ ইউনিভাৰ্চিটি ইনষ্টিটিউচন ইষ্টাব্লিছ বাই ল' ইন ইণ্ডিয়া এণ্ড ৰিকগনাইজ বাই দ্য বাৰ কাউন্সিল অফ ইণ্ডিয়া দুই নম্বৰ পইণ্টটো দিয়াই আছে দ্য কেণ্ডিডেট ষ্টাৰ্টিং ইন দ্য ফিফ ইয়েৰ অফ ফাইভ ইয়াৰ ইণ্টিগ্ৰেটেড ল ক'ৰ্চটো পাঁচ বছৰীয়া ল ক'ৰ্চটো কৰিব লাগিব নহ'লে থাৰ্ড ইয়াৰ অফ থ্ৰী ডিগ্ৰী ল' ক'ৰ্চ আফটাৰ গ্ৰেজুৱেচন গ্ৰেজুৱেচন কৰাৰ পিছত যিটো থ্ৰী ইয়াৰ্চৰ ল কোৰ্চ আছে সেইটো কৰিব লাগিব সেইটো কৈছে তিনি নম্বৰত দিয়া আছে দা কেণ্ডিডেড মাষ্ট হেভ ৰিচাৰ্চ এণ্ড এনালিটিকেল স্কিলছ থাকিব লাগিব ৰাইটিং এবিলিটি থাকিব লাগিব নলেজ কম্পিউটাৰৰ থাকিব লাগিব এইখিনি থাকিব লাগিব তেওঁলোকৰ আৰু বয়সৰ সময়সীমাটো আপোনালোকৰ টুৱেণ্টি ইয়াৰ্ছৰ পৰা থাৰ্টি টু ইয়াৰ্চৰ ভিতৰত যিসকল আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু ছিলেকশ্যন মেথডটো কেনেকুৱা হ'ব পাৰ্ট ওৱান মাল্টি বেছ চইচ কুৱেশ্যন আহিব পাৰ্ট টু ছাবজেক্টিভ ৰিটাৰ্ণ এক্সামিনেশ্যন আহিব এনেকুৱাকৈ ইয়াৰ চিলেকশ্যন প্ৰচেছটো হ'ব আৰু পাৰ্ট ওৱান পাৰ্ট টু যিটো পৰীক্ষা দুটা মানে চেচনত হ'ব গতিকে তেওঁলোকৰ কিছুমান ইয়াতে ক'ত ক'ত পৰীক্ষাটো দিব যাব লাগিব যিহেতু ছুপ্ৰিম ক'ৰ্টৰ হয় গতিকে গুৱাহাটীত চেণ্টাৰ আছে আমাৰ অসমৰখিনি গুৱাহাটীত এপ্লাই কৰিব পাৰিব আৰু পৰীক্ষাৰ তাৰিখটো ইয়াতে আপোনালোকৰ দি দিছে এইটো যে দহ মাৰ্চ দুহেজাৰ চৌব্বিছ তাৰিখে পৰীক্ষাটো অনুষ্ঠিত কৰিব বুলি ইয়াতে আপোনালোকৰ দিছে মডেল এনচাৰ কি উইল বি আপলোডেড আৰু এনচাৰ কি আপলোড কৰিব এঘাৰ মাৰ্চৰ দিনা আৰু একেবাৰে যিটো আপোনালোকৰ এন্সাৰ কিট আপোনালোকে গম পাব আপোনালোকৰ মাৰ্ক চুম মানে ক'ত কিমান ভুল গ'ল গোটেইখিনি মানে সোনকালে কামটো ফিনিছ হ'ব আৰু ক্ল'জিং ডেট আপোনালোকৰ এপ্লিকেশ্যনৰ ডেটটো দিয়াই আছে পঁচিছ জানুৱাৰীৰ পৰা পঁচিছ জানুৱাৰী দুহেজাৰ চৌব্বিছ চন আৰু ইফালে আছে পোন্ধৰ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ এইখিনিয়ে আছিল ধন্যবাদ সকলোৱে চোৱাৰ কাৰণে থেংক ইউ